Hello, শিক্ষক শিক্ষয়িত্রী সকল ইংট্যাব চ্যানেললৈ স্বাগতম জানাইছো আজিৰ ভিডিওটোৰ জৰিয়তে মই আপোনালোকক দীক্ষা এপৰ জি নতুনকে আপডেট আহিছে অৰ্থাৎ নিষ্ঠা ট্ৰেনিংৰ জি নতুন আপডেট আহিছে নতুন কোর্স সংযোজন কৰা হৈছে সেই বিষয়ে আপোনালোকক মই এই ভিডিওটোৰ জৰিয়তে অৱগত কৰাব বিচাৰিছো লগতে আপোনালোকক এই ভিডিওটো জৰিয়তে জনাম কি কি কোর্স আপোনালোকে এই সেকেন্ড ফেজটোত আপোনালোকে কৰিব লাগিব আৰু কেনে কৈ কৰিব লগতে গটেখিনি হেল্প সহায় সহযোগিতা মোৰ তৰফৰ পৰা মই আগবঢ়াম ইংট্যাব চেনেলৰ জৰিয়তে গটেখিনি প্ৰশ্নৰ শুদ্ধ উত্তৰ আপোনালোকক আগবঢ়াম লগতে কুইজসমূহ আগবঢ়াম তো আহক আমি ভিডিওটো আৰম্ভ কৰোঁ তেতিয়াহ'লে কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগতে মই সদায় কোৱাৰ দৰে আপোনালোকক ক'ব খুজিছোঁ যদিহে প্ৰথমবাৰৰ বাবে এই চেনেলটোত আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো টিপি অল ন'টিফিকেশ্যন অন কৰি দিব যাতে মই দীক্ষা বা নিষ্ঠা ট্ৰেইনিং সম্বন্ধে যিকোনো ভিডিঅ' বনোৱাৰ লগে লগে আপোনালোকে তাৰ ন'টিফিকেশ্যন পাই যায় আৰু আশা কৰোঁ মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ নিশ্চয় সহায় হ'ব তেতিয়াহ'লে আহক প্ৰথমতে চাই লওক মই দীক্ষা এপটো অন কৰি ৰাখিছোঁ ইয়াত এইবাৰ যিটো আপোনালোকে কোৰ্চ কৰিব লাগিব ছেকেণ্ড ফেজত সেইটো হ'ল এই তিনিটা আপোনালোকে স্ক্ৰীণত দেখা পাইছে আসাম ছেকেণ্ডাৰী আৰ্ট ইণ্টিগ্ৰেটেড লাৰ্ণিং এটা কোৰ্চ এইটো এটা দীঘল কোৰ্চ হয় গোটেইকেইটাই দীঘল আৰু ছেকেণ্ড কোৰ্চটো হ'ল আসাম ছেকেণ্ডাৰী হেল্থ এণ্ড ৱেলবিং আৰু থাৰ্ড যিটো কোৰ্চ সেইটো হ'ল আসাম ছেকেণ্ডাৰী আণ্ডাৰষ্টেণ্ডিং ছেকেণ্ডাৰী ষ্টেজ লগতে আপোনালোকে কৰিব লগা হ'ব পাৰে কণ্টিনিউৱাছ প্ৰফেচনেল যিটো এই কোৰ্চটো আপোনালোকে কৰিব লগা হ'ব পাৰে বাট এই তিনিটা কোৰ্চ কম্পালচাৰিলি কৰিবই লাগিব আপোনালোকে আৰু মই আগতে কৈছোঁ এতিয়াও কৈ থওঁ আপোনালোকক যিমানখিনি সহায় সহযোগিতাৰ প্ৰয়োজন হ'ব এই কোৰ্চ তিনিটা কমপ্লিট কৰাৰ কাৰণে মই গোটেইখিনি আপোনালোকক আগবঢ়াম মোৰ ইংট্যাব চেনেলৰ জৰিয়তে গতিকে আপোনালোকক মই ক'ম যে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে ইংট্যাব চেনেলত এই কোৰ্চসমূহ সম্বন্ধে যিকোনো কুইজৰ কোৱেশ্যনসমূহ মই আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায় আৰু ইমান দিনে আপোনালোকৰ পৰা ভাল ছাপৰ্ট লাভ কৰিছোঁ তাৰ বাবে অশেষ ধন্যবাদ আপোনালোকলৈ তো আজিৰ ভিডিঅ'টো এইখিনিয়ে এই বাতৰিটো দিবলগীয়া আছিল আপোনালোকক তো ধন্যবাদ ইংট্যাবৰ লগত জড়িত হৈ থাকিব